নমস্কাৰ, মই প্ৰশান্ত শইকীয়া। পাৰিজাত নাৰ্চাৰী যোৰহাটৰ বিশেষ এটা ভিডিঅ' লৈ আজি আপোনালোকৰ ওচৰলৈ আহিছোঁ। হেজৰ প্ৰয়োজন প্ৰায় প্ৰত্যেকেই অনুভৱ কৰে যে বাৰীখনত এখন হেজ থাকিলে ভাল, আবুৰ হ'বৰ কাৰণে হওক, সুন্দৰ দেখিবৰ কাৰণে হওক। আৰু এতিয়া দেখিলোঁ আজি 2-3 বছৰৰ পৰা চিজিয়ামৰ লগত হেজৰ কোনো তুলনা নাই। এইটো জাতৰ প্ৰজাতিৰ হেজৰ লগত কোনো আপোনাৰ অসুবিধা নাই। তলৰ পৰা যদি পূৰণ কৰি আহে বা কলম দি আহে তেনেহ'লে পাতবোৰ তলফালৰ পৰা ওলায়। আৰু বাৰিষা যিহেতু গৰম দিন আৰু ৰ'দ ঘাই হ'ব লাগে, ৰ'দ ঘাই যদি হয় গছবিলাকৰ কালাৰ ৰঙা হয়। আপোনালোকে লক্ষ্য কৰিছে ইমান সুন্দৰকৈ হেজখিনি হৈ আছে। অৱশ্যে ইয়াক মেইনটেইন কৰে, আমাৰ ঘৰৰ দাদা আৰু বৌয়ে মেইনটেইন কৰাৰ কাৰণে বেছি ধুনীয়া হৈছে। আৰু ডিষ্টেঞ্চটো আপোনালোকে হয় তেনেকেই 2-3 ফুট আঁতৰত আপোনালোকে লগাব পাৰে। আৰু আমাৰ ওচৰত পুলি উপলব্ধ আছে, আপোনালোকে যদি বিচাৰে আমি যোগান ধৰিম। খালি এটা কথা মনত ৰাখিব, পানী জমা নোহোৱা ওখ জেগা, আৰু দ্বিতীয়তে ৰ'দ ঘাই যদি পৰে, ৰ'দৰ ফালে যদি পৰে তেনেহ'লে কালাৰটো আপুনি ইমান ধুনীয়াকৈ পাব। ধন্যবাদ আজি বাৰু।